অসমীয়া চিনেমাই বক্স অফিচত বহুত বেছি কালেকশ্যন কৰিবলৈ সক্ষম নোহোৱাৰ প্ৰথমটো কাৰণ বা যিমানখিনি কালেকশ্যন এক্সপেক্ট কৰা হয় কিমানখিনি কালেকশ্যন কৰিব নোৱাৰাৰ প্ৰথম কাৰণে হৈছে অসমত চিনেমা হলৰ সংখ্যা বহুত কম আছে আৰু যিকেইটা চিনেমা হল আছে তাতো বলিউড হলিউড সকলো চিনেমা চলি থাকে তাৰ মাজতে অসমীয়া চিনেমাও চলে সেইকাৰণে অসমত চিনেমাৰ কালেকশ্যন বহুত বেছি কম কিন্তু এইবাৰ অসমতো আৰ আৰ বনি আছে আপোনালোকে জানি আচৰিত হ'ব অসমতো আৰ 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 বনি আছে তো সেইটো বিষয়ে আজি কথা পাৰিম তো নমস্কাৰ কেনে আছে ভুল নুবুজিব চাউথত বনা আৰ আৰৰ কথা মই ক'বলৈ যোৱা নাই আৰ আৰ মানে হৈছে ৰঘুপতি ৰাঘৱ আৰু ৰাজাৰাম নহয় জানো ৰাজাৰামৰ বিষয়ে আমি বেলেগ এদিন কথা পাতিম ৰঘুপতি ছেপ্টেম্বৰ অক্টোবৰৰ ভিতৰতে চিনেমাখন আহি যাব লাগে চিনেমা হলত ৰবি শৰ্মাৰ দ্বাৰা যিখন চিনেমা বনি আছে মাষ্ট এভিডেড বহুতে অপেক্ষা কৰি আছে চিনেমাখনৰ কাৰণে আৰু ৰঘুপতি এক্সপেক্টেশ্যন বহুত বেছি আছে মানুহে সকলোৱে ভাবি আছে যে ৰঘুপতিয়ে অসমীয়া চিনেমাত কিবা এটা কৰিব পাৰিব নহয় জানো ডক্টৰ বেজবৰুৱাই যেনেকৈ ৰেকৰ্ড ভাঙি পেলাই বা নতুন নতুন ৰেকৰ্ড বনালে তেনেকৈ ৰঘুপতি চিনেমাখনৰ ৰেকৰ্ড বনাব ভাঙিব পাৰিব বুলি সম্পূৰ্ণ আশা আছে আৰু বিশ্বাস আছে আৰু চিনেমাখনত লিড ৰোলত আমি ৰবি শৰ্মাক দেখা পাম আৰু নেক্সট আৰ হৈছে ৰাঘৱ ক'বলৈ গম পাইছে যতীন বৰাৰ দ্বাৰা পৰিচালিত বা যতীন বৰাৰ চিনেমা ৰাঘৱ ৰাঘৱৰ ৰিলিজ ডেট তেওঁলোকে ইতিমধ্যে কৈ দিছে যিটো টাইমত ৰত্নাকৰ ৰিলিজ আছিলে সেইটো টাইমতে ৰাঘৱ চিনেমাখন ৰিলিজ হ'ব মানে অক্টোবৰ 27 তাৰিখে মানে দুৰ্গা পূজাৰ পিছত তাৰ কাৰণে বহুত বেছি এক্সাইটমেণ্ট আছে ইতিমধ্যে তাৰ শ্বুটিঙৰ কাম শেষ হৈছে বাকী কামখিনি বাকী আছে সেইখিনি কৰি তেওঁলোকে চিনেমাখনৰ প্ৰমোশ্যন নিশ্চয় আৰম্ভ কৰিব বুলি মই ভাবোঁ লগতে গান আৰু ট্ৰেইলাৰ হয়তো আমি অতি সোনকালে দেখা পাই যাম ইউটিউবত ৰাঘৱ চিনেমাখনৰ আৰু যেনেকৈ অসমৰ ৰাইজৰ ৰঘুপতি চিনেমাখনৰ কাৰণে বহুত বেছি অপেক্ষা আছে তেনেকৈ ৰাঘৱ চিনেমাখনৰ কাৰণেও আছে আৰু দুইখন চিনেমাই অসমীয়া চিনেমা জগতৰ বক্স অফিচত বহুত ধামাকা কৰিবলৈ গৈ আছে সকলোৱে এইটো কথা গম পায় ইতিমধ্যে মই কথাটো ক'লোঁ যে অসমত চিনেমা হলৰ সংখ্যা বহুত কম আৰু যিমানখিনি বক্স অফিচ কালেকশ্যন এক্সপেক্ট কৰা হয় সিমানখিনি নহয় বা যিমান ইনভেষ্টমেণ্ট লাগে সিমানখিনি হোৱা নাই এতিয়ালৈকে অসমীয়া চিনেমা জগতত কিন্তু লাহে লাহে চিনেমা হলৰ সংখ্যা বাঢ়িলে নিশ্চয় সেইটো বাঢ়ি যাব আৰু নতুন নতুন আমি ভাল চিনেমা দেখিবলৈ পাই থাকিম আৰু ৰাঘৱ আৰু ৰঘুপতিৰ কাৰণে আপোনালোকে কিভাবে এইটো কমেণ্টত নিশ্চয় জনাব তো আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত তেতিয়ালৈকে জয় হিন্দ জয় আই অসম।